ৰাগবী নেশ্যনেল ট্ৰায়েল কেম্পলৈ অসমৰ তিনি খেলুৱৈ। অসম ৰাগবী সন্থাৰ শুভেচ্ছা। এছিয়া কাপ চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰাৰ সুযোগ। অহা 20 আগষ্টৰ পৰা 26 ছেপ্টেম্বৰলৈ ভুৱনেশ্বৰত অনুষ্ঠিত হ'ব ৰাগবীৰ নেশ্যনেল ট্ৰায়েল কেম্প। এই ৰাষ্ট্ৰীয় শিবিৰলৈ আমন্ত্ৰণ লাভ কৰিছে অসমৰ মৌচুমী বৈশ্য, বিদিনা কছাৰী আৰু সোণালী বসুমতাৰীয়ে। শিবিৰত উন্নত প্ৰদৰ্শন কৰি নিৰ্বাচিত হ'লে চীনত অনুষ্ঠিত হ'ব লগা ৰাগবীৰ এছিয়ান কাপ চেম্পিয়নশ্বিপত ভাৰতীয় দলৰ হৈ খেলাৰ সুযোগ পাব অসমৰ তিনি জীয়াৰীয়ে। ৰাষ্ট্ৰীয় বাছনি শিবিৰলৈ যোৱাৰ প্ৰাক্ষণত অসম ৰাগবী সন্থাৰ তৰফৰ পৰা বুধবাৰে বেলতলাৰ আদেশা ভৱনত সম্বৰ্ধনা জনোৱা হয়। ফুলাম গামোচাৰে তিনি খেলুৱৈক সম্ভাষণ জনাই কৰা হ'ল উৎসাহিত। এই অনুষ্ঠানত উপস্থিত থাকিল অসম ৰাগবী সন্থাৰ সভাপতি ৰমেন্দ্ৰ নাৰায়ণ কলিতা, কাৰ্যকৰী সভাপতি বিপুলানন্দ পাঠক, সম্পাদক অজিত কুমাৰ কলিতা, যুটীয়া সম্পাদক অংশুমান দত্ত, শান্তনু ৰঞ্জন শইকীয়া, কোষাধ্যক্ষ ৰঞ্জন দাসৰ লগতে সন্থাৰ বিষয়ববীয়াসকল। নেশ্যনেল ট্ৰায়েল কেম্পলৈ যাবলগীয়া তিনি খেলুৱৈক লৈ আশাবাদী সভাপতি বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা। আজি আমি আমাৰ মৌচুমী বৈশ্য, বিৰিণা কছাৰী আৰু সোণালী বসুমতাৰী এই তিনিওগৰাকীয়ে আমাৰ ৰাগবী খেলৰ বাবে আমাৰ ভুৱনেশ্বৰত অনুষ্ঠিত হ'বলগীয়া এমাহজোৰা নেশ্যনেল কেম্পলৈ তেওঁলোক বাছনি হৈছে। আৰু এই নেশ্যনেল কেম্পত তেওঁলোক বাছনি হ'লে আমাৰ যিটো এছিয়ান কাপ চেম্পিয়নশ্বিপ আমাৰ চীন দেশৰ টাইপেত অনুষ্ঠিত হ'ব, সেই প্ৰতিযোগিতাত তেওঁলোকে ইণ্ডিয়া টীমৰ হৈ অংশগ্ৰহণ কৰিব পাৰিব। আৰু সেইকাৰণে আজি যিহেতু নেশ্যনেল কেম্পত তেওঁলোক যোৱাৰ বাবে আৰু নেশ্যনেল কেম্পত যিহেতু তেওঁলোকে নেশ্যনেল টীম হৈ নিৰ্বাচিত হোৱাৰ শুভেচ্ছাৰে আমি আজি ইয়াতে এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ। মই আশা ৰাখিছোঁ যে তেখেতসকলে নিশ্চয় ভুৱনেশ্বৰত সুন্দৰ খেল প্ৰদৰ্শন কৰিব পাৰিব আৰু ভুৱনেশ্বৰত সুন্দৰভাৱে প্ৰশিক্ষণ লোৱাৰ পিছত তেখেতসকলে চীন দেশত অনুষ্ঠিত হোৱা টাইপেৰ এছিয়ান কাপ যিটো চেম্পিয়নশ্বিপ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব, সেই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি তেখেতসকলে যাতে ভাৰতবৰ্ষ বা অসমৰ সুনাম কঢ়িয়াই আনিব পাৰে তাৰ বাবে আমি তেখেতসকলক অনুপ্ৰেৰণা দিয়াৰ উদ্দেশ্যেৰে আজি আমি ইয়াতে এটা সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত কৰিছিলোঁ। আৰু ইতিমধ্যে তেখেতসকলক আজি এছ'চিয়েশ্যনৰ জৰিয়তে সম্বৰ্ধনা জনোৱা হৈছে। আমাৰ শুভেচ্ছা থাকিল এছ'চিয়েশ্যনৰ তলবৰ পৰা, অসমবাসীৰ ফালৰ পৰা, আৰু আশা ৰাখিছোঁ যাতে তেখেতসকলে চীন দেশত অনুষ্ঠিত হ'বলগীয়া যি এছিয়ান কাপ যিটো চেম্পিয়নশ্বিপ প্ৰতিযোগিতা হ'ব, সেই প্ৰতিযোগিতাত যাতে তেখেতসকলে যাতে আমাৰ অসম ভাৰতৰ হৈ সুনাম কঢ়িয়াই আনিব পাৰে তাৰ বাবে আমি আজি তেনেধৰণৰ এটা সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ। ৰাগবী ক্ৰীড়া অসমত প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে 2016 চনৰ পৰাই ব্যৱস্থা গ্ৰহণ কৰি আহিছে অসম ৰাগবী সন্থাই। বিগত সময়ছোৱাত নলবাৰী, চিৰাং আদি জিলাত খেলুৱৈসকলৰ বাবে আয়োজন কৰা হৈছে প্ৰশিক্ষণ শিবিৰ। দিল্লীৰ পৰা ৰাগবী প্ৰশিক্ষক আনিও খেলুৱৈ সৃষ্টিৰ ব্যৱস্থা গ্ৰহণ কৰিছে সন্থাটোৱে। এই পৰ্যন্ত 15খন জিলাত গঠন কৰা হৈছে জিলা পৰ্যায়ৰ ৰাগবী সন্থা। বাকী জিলাসমূহতো ৰাগবীৰ আন্তঃগাঁথনিৰ কাম অব্যাহত আছে। সৰ্বভাৰতীয় ৰাগবী সন্থাই সেউজ সংকেত দিয়াৰ পাছতে অনাগত সময়ত অসমে আয়োজন কৰিবলৈ সাজু ৰাগবী ৰাষ্ট্ৰীয় প্ৰতিযোগিতা। এই আশাব্যঞ্জক মন্তব্য সন্থাৰ সভাপতিজনৰ। আমাৰ এই ৰাগবী যিটো খেল, এই খেলটো আমি বিশেষভাৱে প্ৰায় 2016 চনৰ পৰা আমি এইটো অধিক প্ৰচাৰ প্ৰসাৰৰ বাবে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। কিন্তু মাজতে আমাৰ যিহেতু ক'ভিড কাল আহিল, সেইকাৰণে সেই সময়ত আমি কিছু স্তিমিত হ'ব লগা হ'ল। এতিয়া আমি আমাৰ এই ৰাগবী এই ক্ৰীড়াটো যাতে আমি আৰু বেছি অধিক মানে উন্নত অৱস্থালৈ নিব পাৰোঁ বা এই ক্ৰীড়াটো
যাতে আমি আমাৰ যিসকল খেলুৱৈ থাকিব সেই খেলুৱৈসকলে যাতে নেশ্যনেল লেভেলতেই হওক বা বিভিন্ন লেভেলত যাতে তেখেতসকলে সুনাম অর্জন করব পারে তার বাবে ইতিমধ্যে আমি আমার নলবাড়ী গুড়েশ্বরত আমি আমার ইন্টার ডিস্ট্রিক্ট আমি তেনে ধরনের ক্যাম্প অনুষ্ঠিত করছো শিরাঙত ইন্টার ডিস্ট্রিক্ট তেনে ধরনের একটা ক্যাম্প অনুষ্ঠিত করছো এনেকে বিভিন্ন সময়ত আমি তেনে ধরনের ক্যাম্প অনুষ্ঠিত করে আইছো তারপরে আমি ইতিমধ্যে আমি দিল্লির পরা কোচ আনিও আমি ইয়াতে আমার খেলুয়েসকলক আমি তেনে ধরনের কোচিং দেওয়ার ব্যবস্থাও আমি করছো আর ইতিমধ্যে আমি পনেরোখন জেলা ইতিমধ্যে আমি আমার অ্যাসোসিয়েশনের পর আমি ডিস্ট্রিক্ট অ্যাসোসিয়েশনও ইতিমধ্যে আমি গঠন করছো আর বাকি ডিস্ট্রিক্টবিলাকতো আমি আমার ডিস্ট্রিক্ট অ্যাসোসিয়েশনবিলাক গঠন করার ক্ষেত্রে আমি আমার যখন বিষয়ববীয়া আছে সেই সকলে ইতিমধ্যে সেই ডিস্ট্রিক্টবিলাকতো ডিস্ট্রিক্ট অ্যাসোসিয়েশন যিখিনি দেওয়া নাই সেইখিনি করার কারণেও ইতিমধ্যে আমি ব্যবস্থা গ্রহণ করছো আমি আশা রাখিছো যে অক্টোবর মাহত বা নভেম্বর মাহত আমি ইয়াতে আকো আমি দিল্লির পরা বা আমার যে রাগবি অ্যাসোসিয়েশন অফ ইন্ডিয়ার সহযোগত আমি তেনে ধরনের কোচ আনি আমি পুনের ইয়াত প্রশিক্ষণ দিয়ার কারণেও আমি চিন্তা চর্চা করছো আর তেনে ধরনের প্রশিক্ষণের আমি ব্যবস্থা আমি করার কারণেও আমি তেনে ধরনের চিন্তা চর্চা করছো আর আমি ভাবিছো যদি আমার রাগবি অ্যাসোসিয়েশন ইন্ডিয়া যেটা ন্যাশনেল জুনিয়র হোক সিনিয়র হোক কিবা এখন যদি তেনে ধরনের যদি খেল যদি তেনেকে আমাক অসমক দিয়ে তেতিয়াহলে আমি অনাগত দিনত আমি ন্যাশনেল জুনিয়র সিনিয়র যিকোনো একটা অনার ক্ষেত্রতো আমি ইতিমধ্যে অ্যাসোসিয়েশনে চিন্তা করছো গতিকে অনাগত দিনত আমি ন্যাশনেল লেভেলর জুনিয়র সিনিয়রের যিকোনো এখন খেল ইয়াত অনুষ্ঠিত করার কারণেও আমি ইতিমধ্যে সিদ্ধান্ত আমি গ্রহণ করছো ক্রিয়া অনুরাগীর আশা ন্যাশনেল ট্রায়াল ক্যাম্পত সুন্দর প্রদর্শনেরে এশিয়ান কাপ চ্যাম্পিয়নশিপত ভারতক প্রতিনিধিত্ব করার সুযোগ লাভ করক অসমর তিনি তরুণীয়ে অসমত জনপ্রিয়তার শিখরত আরোহণ করক রাগবি ক্রিয়ায় ভিডিও জার্নালিস্ট চন্দনের সৈতে চিন্ময় বরার প্রতিবেদন অলিম্পিয়া স্পোর্টস।